কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভা, যি একেধাৰে গীতিকাৰ সুকণ্ঠৰ অধিকাৰী, যাৰ সংগীত প্ৰকৃতি, কৃষক আৰু শ্ৰমিকৰ বাবে বাজি উঠিছিল, যি আছিল এগৰাকী সুদক্ষ চিত্ৰশিল্পী, যিয়ে শ্ৰীমন্ত শংকৰদেৱৰ আইকনিক কাল্পনিক ছবি আঁকি উলিয়াইছিল। এগৰাকী নাট্যশিল্পী, যাৰ তাণ্ডৱ নৃত্যৰ বাবে ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে তেখেতক কলাগুৰু উপাধি দি থৈ গৈছিল। এজন বহুভাষী, যি 13টাতকৈও অধিক ভাষাত কথা পাতিব পাৰিছিল। এগৰাকী চলচ্চিত্ৰ পৰিচালক আৰু অভিনেতা, জয়মতী, এৰাবাটৰ সুৰ, চিৰাজ আৰু প্ৰতিধ্বনি আদি অসমীয়া চলচ্চিত্ৰত অৰিহণা যোগাই থৈ গৈছে, যাৰ বাবে ৰাভা সংগীতৰ জন্ম হৈছিল। অসমৰ শিল্প, ৰাজনীতি, সংস্কৃতিৰ ভেটি সুদৃঢ়ভাৱে গঢ়ি তোলা এজন উজ্জ্বল নক্ষত্ৰ। তেখেতৰ জীৱনৰ যিমানেই গুণানুকীৰ্তন নকৰোঁ কিয় শেষ কৰিব নোৱাৰি, কিন্তু তথাপিও আজিৰ প্ৰজন্মৰ বহুতে এই বীৰ আৰু প্ৰতিভাসম্পন্ন ব্যক্তিজনৰ বিষয়ে নাজানে, আৰু নজনাটো অসমীয়া হিচাপে বৰ দুৰ্ভাগ্যজনক। আহকচোন এই বীৰ পুৰুষজনাৰ কিছু কথা আলোচনা কৰোঁ। কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভাৰ জন্ম হৈছিল 1909 চনৰ 31 জানুৱাৰীত ঢাকা চহৰত। এটা বড়ো পৰিয়ালত তেখেতৰ জন্ম হৈছিল। তেখেতৰ পিতৃ আছিল ৰায় বাহাদুৰ গোপাল চন্দ্ৰ মুছাহাৰী আৰু মাতৃ গেথি মেছ। জন্মসূত্ৰে বড়ো যদিও তেওঁক এটা ৰাভা পৰিয়ালে ডাঙৰ দীঘল কৰিছিল, আৰু সেইবাবে তেওঁলোকৰ পৰাই ৰাভা উপাধিটো তেওঁ গ্ৰহণ কৰিছিল। বিষ্ণু প্ৰসাদ ৰাভাদেৱে তেজপুৰ চৰকাৰী হাইস্কুলত অধ্যয়ন কৰি থকা অৱস্থাতে প্ৰকৃতি, লোকগীত, শিল্প, স্বাধীনতা সংগ্ৰামৰ কাহিনী আদিৰ পৰা মোহিত হৈ পৰিছিল। পিছলৈ তেওঁ কলিকতালৈ যায় আৰু ছেণ্ট পল কেথিড্ৰেল মিছন কলেজ আৰু ৰিপন কলেজত তেওঁ শিক্ষা গ্ৰহণ কৰে। কলিকতাত অধ্যয়ন কৰি থকা অৱস্থাতে বিষ্ণু প্ৰসাদ ৰাভাদেৱে বাওঁপন্থী মতাদৰ্শৰ প্ৰতি আকৰ্ষিত হৈছিল। মহাত্মা গান্ধীয়ে অহিংসাই তেওঁক স্পৰ্শ কৰিছিল যদিও স্বাধীনতা যুঁজ ৰাজনৈতিক আৰু সামাজিক দুয়োটা হ'ব লাগিব বুলি তেওঁ বিশ্বাস কৰিছিল। সেইবাবে ঔপনিৱেশিক ক্ষমতাৰ বিৰুদ্ধে সংগ্ৰামৰ যুঁজত নামি পৰিল আৰু জনসাধাৰণৰ বাবে নিজকে উৎসৰ্গা কৰাৰ স্বাৰ্থত তেওঁ নিজৰ আনুষ্ঠানিক শিক্ষা চিৰদিনৰ বাবে ত্যাগ কৰিলে। তেওঁৰ বাবে ব্ৰিটিছ শাসনৰ পৰা স্বাধীনতাই যথেষ্ট নাছিল। প্ৰকৃত স্বাধীনতাৰ অৰ্থ আছিল দৰিদ্ৰতা, মজুৰিৰ দাস ব্যৱস্থা, সামাজিক বৈষম্যতাৰ শোষণৰ পৰা মুক্তি। নিজৰ আদৰ্শ অনুসৰি বিষ্ণু প্ৰসাদ ৰাভাদেৱে ব্ৰিটিছে তেওঁ পিতৃক প্ৰদান কৰা 2500 বিঘা মাটি দুখীয়া কৃষকৰ বাবে দান কৰিছিল। তেওঁ শ্লোগান দিছিল, হাল যাৰ মাটি তাৰ। ভূমিত যিসকলে খেতি কৰে সেইসকলেহে মাটিৰ মালিক হোৱা উচিত। কি যে এক বিৰল চিন্তাধাৰাৰ মালিক আছিল তেওঁ, য'ত আজিৰ দিনত ক্ষমতাসম্পন্ন ব্যক্তিসকলে আমি দেখিবলৈ পাওঁ সম্পত্তিৰ পাহাৰ গঢ়ি তোলা, তেওঁ নিজৰ পিতৃৰ ভূমিত দেশৰ হকে দান কৰিছিল, কিন্তু কোনো ধৰণৰ কুণ্ঠাবোধ নকৰাকৈ। আজি এই ভূমিতে তেজপুৰ বিশ্ববিদ্যালয় গৌৰৱেৰে থিয় দি আছে। ৰাজনৈতিক ক্ষেত্ৰখনতো তেওঁ সফলতা অৰ্জন কৰে আৰু 1969 চনত তেজপুৰৰ পৰা নিৰ্দলীয় বিধায়ক হিচাপে নিৰ্বাচিত হয়। কিন্তু ৰাজনীতিটো তেওঁ ব্যক্তিগত লাভৰ পৰা আঁতৰি থাকে আৰু নিজৰ জীৱন কৃষক, শ্ৰমিক, থলুৱা খিলঞ্জীয়া লোকৰ বাবে উৎসৰ্গিত কৰে। 1969 চনৰ 20 জুন তাৰিখে 60 বছৰ বয়সত বিষ্ণু প্ৰসাদ ৰাভাদেৱৰ দেৱাৱসান ঘটে। তেজপুৰ ব্ৰহ্মপুত্ৰ পাৰত তেওঁৰ দাহস্থলী এতিয়া বিষ্ণু প্ৰসাদ ৰাভা স্মৃতি উদ্যান হিচাপে আছে। তেওঁ চিত্ৰ, গীত, লেখা জীৱন কাহিনী কেৱল অসমকেই নহয়, সামগ্ৰিকভাৱে ভাৰতবৰ্ষকো অনুপ্ৰাণিত কৰি আহিছে। বিষ্ণু প্ৰসাদ ৰাভাদেৱ কেৱল এগৰাকী শিল্পী নাছিল, তেওঁ আছিল এক গতিশীল সভ্যতা। এই নমস্য ব্যক্তিজনৰ কথা আহকচোন আমি সকলোৱে প্ৰচাৰ কৰোঁ। ধন্যবাদ।